নেক্সট হ'ব আমাৰ হাৰ্ডিস্কালছ ৰুল হাৰ্ডিস্কালৰ নীতি এতিয়া হাৰ্ডিস্কালৰ নীতিমতে আমাৰ যেটো আমি আগতে পঢ়ি আহিলো প্ৰেচিপিটেশন বা কোয়াগুলেশন এইটো সাধাৰণতে ডিটাৰমাইন কৰা যায় হাৰ্ডিস্কালছৰ ৰুল মতে কৈছে কি অপজিটলি চাৰ্জ আয়নছ আৰ ইফেক্টিভ ফৰ কোয়াগুলেশন অৰ্থাৎ প্ৰেচিপিটেশন বা অধক্ষেপণ হ'ব লাগিলে যিবিলাক আমাৰ অপজিট অৰ্থাৎ বিপৰীত আধানযুক্ত আয়নবিলাক বেছি সুইটেবল হয় যেনেকুৱাকৈ আমি এটা যদি নিগেটিভ চাৰ্জ কলয়েডাল সলিউশন এটা লোৱা যায় তাত যদি আমি ইলেক্ট্ৰোলাইটটো যাক আমি এড কৰিম এডিটিং পাৰ্টিকলছটো যদি পজিটিভ হয় তেতিয়া পজিটিভ আৰু নিগেটিভৰ মাজত ইন্টাৰেক্ট হৈ এটা সল্ট হ'ব আৰু সেই সল্টটো প্ৰেচিপিটেশন হোৱাত সহায় হ'ব এইটোৱে কোৱা গৈছে নেক্সট the coagulating power of electrolyte increases with increase in charge on the ions used for the coagulation গতিকে ইলেক্ট্ৰোলাইটটো কোয়াগুলেটিং পাৱাৰ আমাৰ বা অধক্ষেপণ পাৱাৰটো আমাৰ বাঢ়ি যায় যিমানে চাৰ্জটো বেছি হয় এতিয়া ইয়াত আমাৰ Al কেটায়নত দিয়া গৈছে Al3+ Ba2+ Na+ এতিয়া যেতিয়া আমি নিগেটিভ চাৰ্জ কলয়েডাল পাৰ্টিকুলক প্ৰেচিপিটেশন কৰিব লগা হয় তেতিয়া Al3+ দিলে যিমান ইফেক্টিভ হ'ব বা যিমান সোনকালে বা সহজে প্ৰেচিপিটেশন বা অধক্ষেপ পৰিব Ba2+ বা Na+ তাতকৈ কমকে পৰিব তাৰমানে আমাৰ নিগেটিভ চাৰ্জ কলয়েডাল পাৰ্টিকুল হলে যেটো ইলেক্ট্ৰোলাইট আমি এড কৰিম চাৰ্জটো বেছি হলে এই ইলেক্ট্ৰোলাইটটো চাৰ্জটো যিমানে বেছি হয় অধক্ষেপণ বা প্ৰেচিপিটেশনটো সিমানে বেছি হ'ব একেদৰে যদি আমাৰ কলয়েডাল সলিউশনটো পজিটিভ হয় তেতিয়া আমাৰ কি হ'ব যেটো আমি ইলেক্ট্ৰোলাইট দিম এড কৰা যাব সেই ইলেক্ট্ৰোলাইটটো নিগেটিভলি চাৰ্জ স্পেচিছ হ'ব লাগিব আৰু নিগেটিভলি চাৰ্জ স্পেচিছ যদি হ'ব লাগে তেতিয়া সেই নিগেটিভ চাৰ্জ স্পেচিছ বিলাকৰ যাৰ আয়নটো বা আয়নিক চাৰ্জটো বেছি থাকে সেই ইলেক্ট্ৰোলাইটটোৱে সেই কলয়েডাল সলিউশনটো প্ৰেচিপিটেশন কুইকলি কৰিব গতিকে এতিয়া যদি আমাৰ পজিটিভ চাৰ্জ কলয়েডাল সলিউশন এটা লোৱা যায় এই পজিটিভ চাৰ্জ কলয়েডাল সলিউশনটোত যদি আমি এই ইলেক্ট্ৰোলাইটটো এড কৰা যায় তেতিয়া আমাৰ প্ৰেচিপিটেশনটো আগতে হ'ব কম্পাৰেটিভলি ইয়াতকৈ কাৰণ ইয়াতে আমাৰ 4 নিগেটিভ চাৰ্জ আছে ইয়াতে 3 নিগেটিভ চাৰ্জ আছে ইয়াত 2 নিগেটিভ এণ্ড 1 নিগেটিভ আছে